নমস্কার স্বাগতম জানাইছো সকলোকে জবিন আসামৰ অন্য এটা জব ইনফৰমেশ্যনৰ ভিডিঅলে নন্দিকল পাঁচটা বিভাগৰ ফালৰ পৰা 8000টা নতুন পদ মুকলি হৈছে আৰু এই পদকেইটাৰ কাৰণে মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব গতিকে ভিডিঅটো শেষলৈকে চাব অৰ্হতা কিমান বিচাৰিছে বা বয়সৰ সময়সীমা কিমান সকলোখিনি ডিটেইলছ আপোনালোকক জনাই দিম কিন্তু তাৰ আগতে যদি আপোনালোকে জবিন আসাম চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰমেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজি প্ৰথমটো ভেকেঞ্চি আহিছিল বেংক অফ মহাৰাষ্ট্ৰৰ ফালৰ পৰা ইয়াতে 400টা অফিচাৰ গ্ৰেড টু আৰু গ্ৰেড থ্ৰী পদৰ কাৰণে ভেকেঞ্চি ওলাইছে আৰু এই পদকেইটাৰ কাৰণে আপোনালোকে যদিও বেংক অফ মহাৰাষ্ট্ৰ হয় অসমতেই আপোনালোকে চাকৰিটো পাব আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 25 জুলাই গতিকে হাতত যথেষ্ট সময় আছে যদি আপোনালোকৰ অৰ্হতা মিলে আবেদন কৰিব পাৰিব প্ৰথমটো পদ আছিল অফিচ গ্ৰেড টু তাৰ কাৰণে 300টা পদ আছে এছ চিৰ কাৰণে 45টা এছ টিৰ কাৰণে 22টা অ' বি চিৰ কাৰণে 81টা ই ডব্লিউ এছৰ কাৰণে 30টা আৰু আনৰিজাৰ্ভ হৈ আছে 122টা এই পদকেইটাৰ কাৰণে 25 বছৰৰ পৰা 35 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব চেলাৰিও ভাল দিছে 48170 টকাৰ পৰা 49910 টকালৈকে পাব এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে যিকোনো এটা ডিচিপ্লাইনৰ পৰা বেচেলৰ ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব মিনিমাম 60% মাৰ্ক লাগিব যদি আনৰিজাৰ্ভ কেটেগৰীৰ কেণ্ডিডেট হয় তাৰ বাহিৰে এছ টি এছ চি অ' বি চি আৰু পি ডব্লিউ বি ডি কেটেগৰীৰ কেণ্ডিডেট হ'লে 55% মাৰ্ক হ'লে আবেদন কৰিব পাৰিব লগতে ইয়াতে এক্সপিৰিয়েঞ্চৰ কথাও কৈছে মিনিমাম 3 ইয়াৰ্ছ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব যিকোনো কমাৰ্চিয়েল বেংকত যদি এইখিনি অৰ্হতা আছে আপোনালোকে অফিচাৰ গ্ৰেড টু পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব পাছৰ পদকেইটা আহিছিল অফিচাৰ গ্ৰেড থ্ৰী তাৰ কাৰণে 100টা টোটেল ভেকেঞ্চি আছে এছ চিৰ কাৰণে আছে 15টা এছ টিৰ কাৰণে 7টা অ' বি চিৰ কাৰণে 27টা ই ডব্লিউ এছৰ কাৰণে আছে 10টা আৰু আনৰিজাৰ্ভ হৈ আছে 41টা এই পদকেইটাৰ কাৰণে 25 বছৰৰ পৰা 38 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব চেলাৰিও ভাল দিছে 63840 টকাৰ পৰা 73790 টকালৈকে পাব কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণেও যিকোনো এটা ডিচিপ্লাইনৰ পৰা বেচেলৰ ডিগ্ৰী কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব কিন্তু মিনিমাম 60% মাৰ্ক লাগিব যদি আনৰিজাৰ্ভ কেটেগৰীৰ কেণ্ডিডেট হয় আৰু একেদৰে এছ টি এছ চি অ' বি চি আৰু পি ডব্লিউ বি ডি কেটেগৰীৰ কেণ্ডিডেট হ'লে মিনিমাম 55% মাৰ্ক থাকিব লাগিব এই পদকেইটাৰ কাৰণে ৱৰ্কিং এক্সপিৰিয়েঞ্চটো অলপ বেছি বিচাৰিছে মিনিমাম 5 ইয়াৰ্ছ থাকিব লাগিব যিকোনো কমাৰ্চিয়েল বেংকত যদি এইখিনি অৰ্হতা মিলিছে আপোনালোকে এই পদকেইটাৰ কাৰণেও আবেদন কৰিব পাৰিব এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত আনৰিজাৰ্ভ ই ডব্লিউ এছ আৰু অ' বি চি কেটেগৰীৰ কেণ্ডিডেটসকলে 1180 টকাকৈ পে' কৰিব লাগিব তাৰ বাহিৰে এছ টি এছ চি কেটেগৰীৰ কেণ্ডিডেট হ'লে 118 টকা আৰু পি ডব্লিউ ডি কেটেগৰীৰ কেণ্ডিডেট হ'লে নীল আৰু ৱ'মেন কেণ্ডিডেটসকলৰ কাৰণেও নীল হয় এই পদকেইটাৰ কাৰণে 13 জুলাই তাৰিখৰ পৰা আবেদন ষ্টাৰ্ট হৈছে আৰু 25 জুলাই আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় আৰু অৰ্হতাখিনি মিলিছে এই পদকেইটাৰ কাৰণে অনলাইন যোগেৰে আবেদন কৰিব পাৰিব আজিৰ দ্বিতীয়টো ভেকেঞ্চি আহিছিলে আয়ুষ অসমৰ ফালৰ পৰা ইয়াতে 62টা ডিষ্ট্ৰিক্ট প্ৰগ্ৰাম মেনেজাৰ আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে আপোনালোকে আবেদন কৰিব নালাগে কেৱল ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব লাগিব ৱাক ইন ইণ্টাৰভিউ দুয়োটা পদৰ কাৰণে বেলেগ বেলেগকৈ ৰাখিছে মই ডেটকেইটাৰ বিষয়ে জনাই দিম যদি অৰ্হতা মিলে এই পদকেইটাৰ কাৰণেও আপোনালোকে ৱাক ইন ইণ্টাৰভিউ দিব পাৰিব প্ৰথমটো পদ আছিল ডিষ্ট্ৰিক্ট প্ৰগ্ৰাম মেনেজাৰ তাৰ কাৰণে 31টা পদ আছে এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে যিকোনো এটা ডিচিপ্লাইনৰ পৰা যদি গ্ৰেজুৱেশ্যন পাছ কৰিছে তেতিয়াও আবেদন কৰিব পাৰিব নাইবা আয়ুষ বা এম বি এ ইন হেল্থ কেয়াৰ মেনেজমেণ্ট লগতে মাষ্টাৰ্ছ ইন হেল্থ হস্পিটেল এডমিনিষ্ট্ৰেশ্যন পষ্ট গ্ৰেজুৱেশ্যন ডিপ্ল'মা ইন হস্পিটেল এণ্ড হেল্থ কেয়াৰ মেনেজমেণ্ট আদিবোৰ ডিপ্ল'মাও যদি কৰিছে তেতিয়াহ'লেও এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব মিনিমাম ইয়াতে ৱৰ্কিং এক্সপিৰিয়েঞ্চ বিচাৰিছে 3 ইয়াৰ্ছ যদি এইখিনি অৰ্হতা আছে আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে আৰু তাৰোপৰি আপোনালোকৰ কম্পিউটাৰ নলেজো থাকিব লাগিব এম এছ অফিচ এম এছ ৱৰ্ড এম এছ পাৱাৰ পইণ্ট এম এছ এক্সেল আদিবোৰৰ আৰু যিসকল কেণ্ডিডেটৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকক বেছি প্ৰিফাৰেঞ্চ দিয়া যাব চেলাৰীৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে পাৰ মান্থ 40,000 টকাকৈ পাব এই পদকেইটাৰ কাৰণে আপ টু 59 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব মিনিমাম 21 বছৰ হ'লে আবেদন কৰিব পাৰিব এই পদকেইটাৰ কাৰণে ইণ্টাৰভিউ ডেটটো হৈছে 28 জুলাই আৰু 29 জুলাই গতিকে যিসকল কেণ্ডিডেটৰ অৰ্হতা ৱৰ্কিং এক্সপিৰিয়েঞ্চ লকেলছ মিলিছে তেওঁলোকে এই পদকেইটাৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব পাছৰ পদটো আছিল ডাটা এণ্ট্ৰি অপাৰেটৰ তাৰ কাৰণে 31টা পদ আছে এই পদটোৰ কাৰণেও গ্ৰেজুৱেশ্যন ইন কম্পিউটাৰ এপ্লিকেশ্যন আই টি বিজনেছ এডমিনিষ্ট্ৰেশ্যন নাইবা বি টেক কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব এই পদটোৰ কাৰণেও মেক্সিমাম 59 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব আৰু মিনিমাম 21 বছৰ হ'ব লাগিব চেলাৰী এই পদটোৰ কাৰণে 20,000 টকাকৈ পাব আৰু ৱাক ইন ইণ্টাৰভিউ ডেটটো ৰাখিছে 31 জুলাই আৰু 1 আগষ্ট গতিকে হাতত যথেষ্ট সময় আছে যিসকল কেণ্ডিডেটৰ অৰ্হতা মিলিছে তেওঁলোকে ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব আজিৰ তৃতীয়টো ভেকেঞ্চি আহিছিল দেলহি পুলিচৰ ফালৰ পৰা
ইয়াতে কনষ্টেবল জি ডিৰ কাৰণে 7,547টা টোটেল পদৰ ভেকেঞ্চি ওলাইছে আৰু এই পদকেইটাৰ কাৰণে অসমৰ কেণ্ডিডেটসকলেও আবেদন কৰিব পাৰিব আৰু আটাইতকৈ ভাল কথাটো হৈছে যে আপোনালোকে ইয়াতে যিটো ৰিটেন এক্সামিনেশ্যন দিব সেইটো আপোনালোকে অসমীয়া লেংগুৱেজতো দিব পাৰিব টোটেল 15টা লেংগুৱেজত পৰীক্ষাটো হ'ব তাৰ ভিতৰত অসমীয়াটোও পৰিছে গতিকে যিসকল কেণ্ডিডেট ইণ্টাৰেষ্টেড হয় আপোনালোকে আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণে আপোনালোকে দিল্লীত গৈ কোনো ধৰণৰ ইণ্টাৰভিউ দিব নালাগে গুৱাহাটীতেই সকলোখিনি হ'ব গতিকে আপোনালোকে গুৱাহাটীতে দিব পাৰিব আৰু এই পদসমূহৰ কাৰণে এক্সামটো কণ্ডাক্ট কৰিব এছ এছ চিয়ে ইয়াতে অনলাইন যোগেৰে আপোনালোকে আবেদন কৰিব লাগিব টোটেল পোষ্ট আছে 7,547 আৰু ইয়াতে দিল্লী পুলিচ কনষ্টেবলৰ কাৰণে পদটো ওলাব আৰু আপোনালোকৰ জব লোকেশ্যন হ'ব দিল্লী আৰু ৰিপৰ্টকেইটাৰ কাৰণে আপোনালোকে 30 ছেপ্টেম্বৰ তাৰিখলৈকে আবেদন কৰিব পাৰিব এইটো অল ইণ্ডিয়াৰ ভেকেঞ্চি হয় বয়সৰ সময়সীমাৰ ক্ষেত্ৰত মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 25 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব যদি জেনেৰেল কেটেগৰীৰ কেণ্ডিডেট হয় তাৰ বাহিৰে এছ টি এছ চি কেটেগৰীৰ কেণ্ডিডেটসকলে 5 বছৰ এজ ৰিলেক্সেশ্যন পাব আৰু অ' বি চি এম অ' বি চিৰ কেণ্ডিডেট হ'লে 3 বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনি ল'ব পাৰিব এপ্লাই ফিজৰ ক্ষেত্ৰত জেনেৰেল অ' বি চি আৰু ই ডব্লিউ এছ কেটেগৰীৰ মেল কেণ্ডিডেটসকলৰ কাৰণে 100 টকা তাৰ বাহিৰে এছ টি এছ চি ফিমেল আৰু এক্স ছাৰ্ভিচমেন কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণে কোনো ধৰণৰ এপ্লাই ফিজ নাই ইয়াতে মেল কেটেগৰীৰ কেণ্ডিডেটৰ কাৰণে আছে 5,056টা পদ আৰু ফিমেলৰ কাৰণে আছে 2,491টা পদ গতিকে ফিমেল কেণ্ডিডেট হ'লেও এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এই পদসমূহক কেটেগৰী ৱাইজো ভাগ কৰিছে মেলসকলৰ কাৰণে যিটো পদ আছিলে 5,056টা তাৰে ভিতৰত আনৰিজাৰ্ভ হৈ আছে 3,053টা অ' বি চিৰ কাৰণে আছে 287টা এছ চিৰ কাৰণে 872টা এছ টিৰ কাৰণে 302টা আৰু ই ডব্লিউ এছৰ কাৰণে 542টা পদ আছে তেনেকৈ ফিমেলৰ যিকেইটা পদ আছিলে 2,491টা সেইকেইটাকো কেটেগৰী ৱাইজ ভাগ কৰিছে আনৰিজাৰ্ভ হৈ আছে 1,502টা অ' বি চিৰ কাৰণে 142টা এছ চিৰ কাৰণে 429টা এছ টিৰ কাৰণে 150 আৰু ই ডব্লিউ এছৰ কাৰণে 268টা পদ আছে এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেই আবেদন কৰিব পাৰিব কিন্তু যদি মেল কেণ্ডিডেট হয় তেওঁলোকৰ কাৰণে এখন ভেলিড ড্ৰাইভিং লাইচেঞ্চ এল এম ভি থাকিব লাগিব ফিমেল কেণ্ডিডেটসকলৰ কাৰণে ড্ৰাইভিং লাইচেঞ্চ নহ'লেও আবেদন কৰিব পাৰিব ইয়াতে ছিলেকশ্যন প্ৰচেছৰ কথা ক'বলৈ গ'লে প্ৰথমতে হ'ব ৰিটেন টেষ্ট ইয়াতে আপোনালোকে অসমীয়া লেংগুৱেজতো ৰিটেন টেষ্টটো দিব পাৰিব তাৰ বাহিৰে বাকী অপশ্যনো থাকিব হিন্দী ইংলিছ সকলোখিনি গতিকে আপোনালোকে যোনটো লেংগুৱেজতে এক্সামটো দিব বিচাৰে পাৰিব দিব তাৰপাছত হ'ব পি ই টি অৰ্থাৎ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট তাৰপাছত হ'ব ফিজিকেল মেজাৰমেণ্ট টেষ্ট ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু মেডিকেল এক্সামিনেশ্যন টেষ্ট তেনেকৈ কেণ্ডিডেটসকলক ছিলেক্ট কৰা যাব এই পদকেইটাৰ কাৰণে 1 ছেপ্টেম্বৰৰ পৰা আবেদন ষ্টাৰ্ট হ'ব আৰু 30 ছেপ্টেম্বৰ আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে যিসকল কেণ্ডিডেট ইণ্টাৰেষ্টেড হয় আবেদন কৰিব পাৰিব আজিৰ 4 নম্বৰটো ভেকেঞ্চি আহিছে বিশ্বনাথ জুডিচিয়াৰীৰ ফালৰ পৰা ইয়াতে প্ৰচেছ ছাৰ্ভাৰ বা জাৰিকাৰক আৰু আপাৰ ডিভিজন এছিষ্টেণ্ট পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এইখন হৈছে প্ৰথমখন ন'টিফিকেশ্যন ইয়াতে আপোনালোকে চাব পাৰে প্ৰচেছ ছাৰ্ভাৰ যাক আমি জাৰিকাৰক বুলি কওঁ তাৰ কাৰণে 2টা পদ মুকলি হৈছে পে স্কেলৰ ক্ষেত্ৰত 14,000 টকাৰ পৰা 60,500 টকালৈকে পাব গেট পে 5,200 টকাকৈ পাব কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে এই পদকেইটাৰ কাৰণে যিকোনো এটা ডিচিপ্লাইনৰ পৰা গ্ৰেজুৱেশ্যন পাছ কৰিলে আবেদন কৰিব পাৰিব কিন্তু আপোনালোকে অফিচিয়েল লেংগুৱেজটো ভালকৈ জানিব লাগিব আৰু এই 2টা পদেই আনৰিজাৰ্ভ হৈ আছে গতিকে সকলো কেটেগৰীৰ কেণ্ডিডেটে আবেদন কৰিব পাৰিব মই এই 2টা ন'টিফিকেশ্যনৰ বিষয়ে ইতিমধ্যে জনাইছিলোঁ কিন্তু তাতে মোক কমেণ্ট কৰিছে যে বেলেগ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটে আবেদন কৰিব পাৰিব নে নোৱাৰে চ' আপোনালোকে অফিচিয়েল ন'টিফিকেশ্যনখন যদি ভালকৈ চায় তেতিয়াহ'লে গম পাব ইনষ্ট্ৰাকশ্যনত উল্লেখ নাই যে বেলেগ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটে আবেদন কৰিব নোৱাৰিব বুলি চ' সকলো কেটেগৰীৰ কেণ্ডিডেটে অল ডিষ্ট্ৰিক্টৰ পৰা আবেদন কৰিব পাৰিব বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব লগতে আপাৰ এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও থাকিব এছ টি এছ চি আৰু অ' বি চি এম অ' বি চিৰ কেণ্ডিডেটসকলৰ কাৰণে আবেদন কৰিবৰ কাৰণে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে ষ্টেণ্ডাৰ্ড ফৰ্মৰ লগত আপোনালোকে ছেল্ফ এটেষ্টেড যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট মাৰ্কশ্বিট আছে লগতে এজ লিমিটেশ্যনৰ যি চাৰ্টিফিকেট আছে সেইকেইখন কাষ্ট চাৰ্টিফিকেট থাকিলে সেইখিনিও দিব লাগিব লগতে এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিখন ৰেজিষ্ট্ৰেশ্যন কাৰ্ড থাকে তাৰো কপিটোত ছেল্ফ এটেষ্ট কৰি 3 কপি ৰিচেণ্ট পাছপৰ্ট ছাইজ ফটোগ্ৰাফৰ সৈতে পঠাই দিব লাগিব যিটো অফিচিয়েল এড্ৰেছ দিছে তালৈকে আৰু ৰিপৰ্টকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 5 আগষ্ট গতিকে হাতত যথেষ্ট সময় আছে যিসকল কেণ্ডিডেট ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব অফিচিয়েল এড্ৰেছটো ইয়াতে আপোনালোকৰ স্ক্ৰীণত শ্ব' কৰা হৈ আছে আপোনালোকে স্ক্ৰীণশ্বট এটা ৰাখি লওক যদি আবেদন কৰিব বিচাৰে
এইটো হৈছে প্ৰথমটো নটিফিকেশ্যন। এতিয়া আহিছোঁ দ্বিতীয়টো নটিফিকেশ্যনলৈ। সেইটো আহিছে বিশ্বনাথ জুডিচিয়াৰীৰ ফালৰ পৰা আপাৰ ডিভিজন এছিষ্টেণ্ট পদৰ কাৰণে টোটেল তিনিটা পদ মুকলি হৈছে। পে স্কেল একেই দিছে, 14,000-60,500 পাব, কিন্তু গ্ৰেড পে'টো অলপ বেছি, 8,000 পাব। এই পদকেইটাৰ কাৰণে গ্ৰেজুৱেশ্যন পাছ হোৱাৰ লগতে মিনিমাম 5 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব এল ডি হিচাপে কাম কৰাৰ, নাইবা কপিষ্ট, টাইপিষ্ট, কম্পিউটাৰ টাইপিষ্ট, যিকোনো এটা কাম কৰাৰ। যদি আপোনালোকৰ এইখিনি অৰ্হতা আছে, এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। কিন্তু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ প্ৰক্ৰিয়াটো অকণমান ডিফাৰেণ্ট হয় আগৰ পদকেইটাতকৈ। গতিকে আপোনালোকে অফিচিয়েল যিটো নটিচ আছে, হাউ টু এপ্লাই ছেকশ্যনটো গোটেইটো ভালকৈ পঢ়ি চাব, তাৰপাছত আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 25 জুলাই, গতিকে হাতত যথেষ্ট সময় আছে। যিসকলৰ অৰ্হতা মিলিছে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। আজিৰ শেষৰটো ভেকেঞ্চি আহিছিল পঞ্চায়তৰ ফালৰ পৰা। পঞ্চায়তৰ ফালৰ পৰা দুটা ভেকেঞ্চি আহিছে, আৰু এই ভেকেঞ্চিটো আহিছিল 7 জুলাই তাৰিখে। ইয়াতেই লিগেল কনচালটেণ্ট পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এইখন নটিফিকেশ্যনত। এই পদকেইটাৰ কাৰণে আবেদন ষ্টাৰ্ট হৈছে 10 জুলাই তাৰিখৰ পৰা, আৰু আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 25 জুলাই। গতিকে যিসকল কেণ্ডিডেটৰ অৰ্হতা মিলে পঞ্চায়তৰ এই পদটোৰ কাৰণে আবেদন কৰিব পাৰিব। এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে এই পদকেইটাৰ কাৰণে LLB উইথে মিনিমাম 5 ইয়াৰ্ছ ৱৰ্কিং এক্সপিৰিয়েঞ্চ বিচাৰিছে যিকোনো কোৰ্টত। যদি এইখিনি অৰ্হতা আছে, এই পদটোৰ কাৰণে আবেদন কৰিব পাৰিব। টোটেল নাম্বাৰ অফ পোষ্ট আছে এটা। চেলাৰী ডিটেইলছৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে 50,000 পাৰ মান্থ পাব, আপ টু 40 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব। গতিকে যিসকল কেণ্ডিডেটৰ অৰ্হতা মিলিছে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব। এইটো হৈছে পঞ্চায়ত অসমৰ ফালৰ পৰা অহা প্ৰথমটো নটিফিকেশ্যন। পঞ্চায়ত অসমৰ ফালৰ পৰা অহা দ্বিতীয়টো নটিফিকেশ্যন পাব্লিছ হৈছিলে 27 জুন তাৰিখে। ইয়াতে অম্বুজ পাৰ্চন পদৰ কাৰণে ভেকেঞ্চি ওলাইছে, আৰু অসমৰ প্ৰায়কেইখন জিলাতেই এই ভেকেঞ্চিটোৰ অধীনত পদ আছে। ইয়াতে আপোনালোকে চাব পাৰে জিলাসমূহক জোন ৱাইজ ভাগ কৰিছে, জোন 1, জোন 2, জোন 3 আৰু জোন 4। আপোনালোকে যোনখন জিলাতেই আবেদন কৰিব বিচাৰে জোন ৱাইজো পাৰিব, নাইবা জিলা ৱাইজো আপোনালোকে আবেদন কৰিব পাৰিব। চেলাৰী ডিটেইলছৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে আপ টু 45,000 ৰুপিজলৈকে পাব। এই পদকেইটাৰ কাৰণে আবেদন ষ্টাৰ্ট হৈছে 1 জুলাই তাৰিখৰ পৰা, আৰু আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 30 জুলাই, আৰু এই পদকেইটাৰ কাৰণে আপ টু 68 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব। ইয়াতে কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে মিনিমাম 10 ইয়াৰ্ছ ৱৰ্কিং এক্সপিৰিয়েঞ্চ বিচাৰিছে ইন পাব্লিক এডমিনিষ্ট্ৰেশ্যন, ল' একাডেমিক্স, ছ'চিয়েল ৱৰ্ক, মেনেজমেণ্ট এণ্ড আদাৰ। ছ' এইখিনিৰ ভিতৰতে যদি আপোনালোকৰ অৰ্হতা আছে, এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে। এই পদকেইটাৰ কাৰণে আপোনালোকে অনলাইন যোগেৰে আবেদন কৰিব লাগিব, কোনো ধৰণৰ এপ্লাই ফিজ আপোনালোকে পে' কৰিব নালাগে। আবেদন কৰিবৰ কাৰণে ইয়াতে যিটো এটা অফিচিয়েল ৱেবছাইট দিছে PNRD CMS.org, আৰু এটা দিছে RuralAssam.gov.in, এই দুটা ৱেবছাইটত গৈ আপোনালোকে আবেদন কৰিব লাগিব। ছ' যদি আপোনালোকৰ অৰ্হতা মিলিছে, এই পদকেইটাৰ কাৰণেও আবেদন কৰিব পাৰে। আজি ভিডিঅ'টোলৈ ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।